নগাঁও দুই চিত্ৰশিল্পীৰ প্ৰতিভাগ প্ৰশংসা বলিউড তাৰকা চনু চুদৰ টুইটাৰ আৰু ইনষ্টাগ্ৰামত শ্বেয়াৰ কৰিলে দুই শিল্পীয়ে অংকন কৰা এখন ৱাল চিত্ৰ কুকিল শইকীয়া আৰু যুৱৰাজ বৰায়ে কিছুদিন পূৰ্বে নগাঁও জিলাৰ ছয়ত্ৰিছতং ৰাষ্ট্ৰীয় ঘাইপথৰ এখন উৰণীয়া সেতুৰ দেৱালত চনু চুদৰ চিত্ৰ অংকন কৰিছিল শিল্পীদ্বয়ে অংকন কৰা এই চিত্ৰ সামাজিক মাধ্যমত প্ৰচাৰ হোৱাৰ লগে লগে অভিনেতা ছনু ছুডে নিজৰ টুইটাৰত শ্বেয়াৰ কৰাৰ লগতে চিত্ৰশিল্পী কুকিল আৰু যুৱৰাজক প্ৰশংসা কৰি চিত্ৰখনৰ লগত এক চেলফি উঠাৰ আগ্ৰহ প্ৰকাশ কৰে আৰু এই সন্দৰ্ভত আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক শ্বামেন নবৌৰাগীয়ে এখন বিশেষ ৱাল পেইণ্টিঙে এতিয়া আকৰ্ষিত কৰিছে বলিউডৰ ছুপাৰ ষ্টাৰ চুনু চুদক কেমেৰা পাৰ্চন পিঞ্চক মই দেখুৱাবলৈ ক'ম ছয়ত্ৰিছ নং যি ৰাষ্ট্ৰীয় ঘাইপথ আছে নগাঁৱৰ মাজেদি যিটো ৰাস্তা পাৰ হৈ গৈছে ছয়ত্ৰিছ নং ৰাষ্ট্ৰীয় ঘাইপথত যিখন উৰণীয়া সেতু আছে সেই উৰণীয়া সেতুত চুনু চুদৰ এখন ৱাল পেইণ্টিং কৰি এতিয়া জনপ্ৰিয়তা অৰ্জন কৰিছে কোকিল আৰু জীৱৰাজ নামৰ দুজন মামা ভাগিনে আৰু মই পোনে পোনে সেই মামা ভাগিনৰ কাষলৈ যাব বিচাৰিম আচলতে তেওঁলোকে কি পৰিকল্পনাৰে কি ধৰণে এনেধৰণে এই পোষ্টাৰখন বনালে তেওঁলোকে আৰু এইখন দেখি পেলাই বিখ্যাত এই অভিনেতাগৰাকীয়ে তেওঁ টুইটাৰ বা ইনষ্টাগ্ৰামত একেষাৰ লিখিছিল যে তেওঁ এই ৱাল পেইণ্টিংখনৰ লগত এখন চেল্ফি উঠিবলৈ তেওঁ মন আছে তেনেধৰণে তেওঁ আকৰ্ষিত হৈছিল আৰু তেওঁলোকক শুভেচ্ছা বাৰ্তাও পঠাইছিল মই পোনে পোনে যাব বিচাৰিম আপোনাৰ নামটো ক'ত নমস্কাৰ কোনবোৰ নিশ্চয় ধন্যবাদ মোৰ নাম শ্ৰীকুকিল শইকীয়া হয় আপুনি কেনেধৰণে অনুপ্ৰেৰণা পাইছিলে এনেকুৱা হয় ক'ভিড নাইণ্টিন যেতিয়াৰ পৰা ষ্টাৰ্ট হৈছে তেতিয়াৰ পৰা বিভিন্ন মানুহে যেতিয়া হেল্প কৰি আছে যদিও চনু চদ ডাঙৰীয়া যিমানখিনি হেল্প কৰিছে সেইখিনি আমি লেখত ল'বলগীয়া গতিকে তেওঁ যোৱা বছৰে হওক এইবাৰ তেওঁতো নিজে ক'ভিড ক'ভিড পজিটিভ হৈয়ো তেওঁ বহুতখিনি হেল্প কৰিছে গতিকে সেই তেওঁৰ সেয়া সেই বস্তুখিনিৰ ওপৰতে মানে ভাবি পেলাই আৰু তেওঁ ইমানখিনি কষ্ট কৰিছে যে তেওঁক এটা ট্ৰিবিউট দিব হিচাপে আমি এই ছবিখন আঁকিলোঁ ৱাল পেইণ্টিং মই যোৱা বছৰৰ পৰা আৰম্ভ কৰিছোঁ প্ৰথম আমি জুবিন দাক আঁকিছিলোঁ তাৰপিছত আমি পাপন দাক আঁকিছিলোঁ পাপন দাক ভাল পাই পেলাই ছ'চিয়েল মিডিয়াত দিছিলে তাৰপিছত সংসাৰ চঘুমন্ত্ৰীক আঁকিছিলোঁ আমাৰ মহামানৱ যাদৱ পায়েং ছাৰক মহামানৱ আব্দুল কালাম ছাৰক আঁকিছোঁ মৃদুল ভূঞা ছাৰক আঁকিছোঁ কে কে মোহন ছাৰক আঁকিছোঁ তেনেকৈ ভূপেন হাজৰিকা ছাৰকো আঁকিছোঁ তাৰমানে বিভিন্ন সময়ত আপুনি কাম কৰে শিক্ষা কিহৰ ওপৰত হয় মই লখিমপুৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ তৃতীয় বৰ্ষৰ ছাত্ৰ এইবাৰ এতিয়া অনলাইন ক্লাছ চলি আছে হয় হয়

অকণমান ভাগিনৰ কাষলৈ যাব বিচাৰিম অতি কণ মানি এটি ল'ৰা আচলতে ভাগিন হয় তেওঁ তেওঁ এই ছবিখন অঁকাৰ ক্ষেত্ৰত যথেষ্ট সহায় আগবঢ়াইছিল কি নাম তোমাৰ নমস্কাৰ মোৰ নাম শ্ৰী জীৱৰাজ বৰা কিহত পঢ়ি আছা তুমি মই এবাৰ ক্লাছ ফাইভত পঢ়ি আছোঁ তুমিও মামাৰ লগত এনেধৰণে ছবি আঁকিবলৈ লৈছিলা আৰু এইখন ছবিত তুমি সহায় কৰিছিলা যথেষ্টখিনি তুমি কি কি ছবি অঁকা মই পেঞ্চিল স্কেটছ কৰোঁ বেছিভাগ পেঞ্চিল স্কেটছ আৰু এইখন ছবিত তুমিও নিজে হাতেৰে ৰং বিৰং কৰিছিলা নিশ্চয়

বলিউডৰ ছুপাৰ ষ্টাৰৰ পৰা আঁকে আদি কৰি বিভিন্নজনৰ পৰা বিভিন্ন মন্তব্য তেওঁ লাভ কৰিবলৈ সক্ষম হৈছে আৰু বলিউডৰ যি ছুপাৰ ষ্টাৰ বা দাক্ষিণাত্যৰ যিজন এজন ছুপাৰ ষ্টাৰ তেখেতে ইনষ্টাগ্ৰামত লিখিছিল যে এই ফটোখনৰ তলত আহি তেওঁ এখন চেল্ফি ল'ব বিচাৰে আৰু তেওঁ বিভিন্ন সময়ত তেওঁ জুইৰ দ্বাৰাও কিছুমান ছবি আঁকে হাতত জুইৰ শলখালৈ তেওঁ ছবি অঁকা দেখিবলৈ পোৱা গৈছে ভূপেন হাজৰিকা আব্দুল কালামকে আদি কৰি আৰু বিভিন্ন ধৰণৰ এনে ৱাল পেইণ্টিং তেওঁ কৰে মই স্থানীয় লোক আছে আচলতে এনে কাৰ্য দেখি সঁচাই সকলোৰে মন আপ্লুত হয় এনে ক্ষেত্ৰত আপোনালোকে কি ক'ব ইমান সুন্দৰ এক প্ৰতিভা তাৰ উপৰিও তেওঁ এজন পশু চিকিৎসকৰ যি অধ্যয়ন সেই অধ্যয়নৰ লগতো তেওঁ জড়িত কি ক'ব সঁচাকৈ উল্লেখনীয় আৰু প্ৰশংসনীয় পদক্ষেপ বুলি ক'ব লাগিব যিসময়ত নতুন প্ৰজন্ম আকৰ্ষিত হৈছে পাশ্চাত্য সংস্কৃতি বা ড্ৰাগছ ড্ৰাগছকে আদি কৰি গান জা মদত নিজক মানে শেষ কৰিব বিচাৰিছে সেই সময়ত কুকিলহঁত আজিৰ তাৰিখত এটা ল'ৰা ছোৱালীৰ কাৰণে উঠি অহা প্ৰজন্মৰ কাৰণে এটা আদৰ্শ হ'ব যে কুকিলে পশু চিকিৎসা বিজ্ঞানৰ লগত জড়িত হৈও চিত্ৰশিল্পত মনোনিৱেশ কৰিছে আৰু গঠনমূলক চিন্তা চৰ্চা কৰিলে নিজৰ চিন্তা বুদ্ধিবিলাক উদয় হয় আৰু বিভিন্ন সৎ কাম মহান কামবিলাক কৰিবলৈ সুবিধা পায় আৰু হয় আচলতে স্থানীয় লোকেও তেওঁক যথেষ্ট প্ৰশংসা কৰা দেখিবলৈ পোৱা গৈছে মই আকৌ অকণ কুকিলৰ ওচৰলৈ আহিব বিচাৰিম তেওঁৰ ভৱিষ্যত পৰিকল্পনা আৰু কি আছে আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি আছে ভৱিষ্যত শ্যমেন্দ বৈৰাগী আপোনাক ধন্যবাদ জনাইছোঁ